নমস্কাৰ, মই বিংকু। মোৰ চেনেলৰ সকলোকে স্বাগতম জনালোঁ। আজি মই বনাইছোঁ থৈকেৰা টেঙাৰ চৰবত একেবাৰে সহজভাৱে। আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ইয়াতে মই লৈছোঁ থৈকেৰা টেঙা। এইখিনি মই দুই বাই তিনিবাৰমান ধুই লৈছোঁ। ধুই মই দুই ঘণ্টামান এনেকৈ ভিজাই থৈ দিছিলোঁ। ভিজোৱাত একেবাৰে কোমল হৈ গৈছে। লৈছোঁ এটা ফ্ৰাইং পেন। এতিয়া মই গেছটো জ্বলাই দিছোঁ। জ্বলাই ইয়াতে মই দিছোঁ 20-22টামান জালুক। ইয়াতে দিম জিৰা এচামুচ দি মই এইখিনি শুকানে শুকানে অলপ ভাজি ল'ম। এয়া মই এনেকৈ লৰাই দিলোঁ। এয়া মই 3 মিনিটমান অলপ ভাজি ল'লোঁ। এয়া মোৰ 3 মিনিটমান হৈ গ'ল। ইয়াতে লৈছোঁ এটা মই ইয়াত খুন্দনা এটা দি ইয়াতে মই দি দিম। ইয়াৰ গৰমে গৰমে মই এইখিনি অলপ মিহিকৈ ইয়াক খুন্দি ল'ম। ইয়াতে খুন্দি মই একেবাৰে পাউডাৰ কৰি ল'ম। ইয়াৰ মই গোটেইখিনি এনেকৈ ঘূৰাই ঘূৰাই পাউডাৰ কৰি ল'লোঁ। ইয়াৰ গোটেইখিনি ভালদৰে পাউডাৰ হৈ গ'ল। ইয়াতে লৈছোঁ এটা মই মিক্সাৰ জাৰ। এতিয়া ইয়াতে মই দিম থৈকেৰা টেঙা। এয়া মই টেঙাখিনি ইয়াতে দি ল'লোঁ। দি মই মিক্সাৰ জাৰটোত অলপ দি দিম ইয়াৰে অলপ পানী। ইয়াতে মই দিলোঁ ইয়াৰ পানী। পানীখিনি দি ইয়াৰে এটা মই মিহিকৈ পেষ্ট কৰি ল'ম। এয়া মই মিহিকৈ পেষ্ট কৰি ল'লোঁ। ইয়াত লৈছোঁ এটা মই ফ্ৰাইং পেন। এতিয়া মই গেছটো জ্বলাই দিছোঁ। জ্বলাই ইয়াতে মই দিছোঁ চেনি 1 বাতি দি ইয়াতে মই দিম 1 গিলাচ পানী দি মই এইখিনি ভালদৰে উতলিব দিম। মই 6 মিনিটমান ভালদৰে উতলাই ল'ম চেনি পানীখিনি। এই চৰবতটো গৰমৰ দিনৰ বাবে খুবেই উপকাৰী। সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰলৈ সকলোৰে কাৰণে ভাল। এয়া মোৰ 6 মিনিটমান ভালদৰে উতলি গ'ল। ইয়াতে মই দিম বনাই থোৱা পেষ্টটো দি মই আকৌ 6 মিনিটমান ভালদৰে উতলাহিব দিম। এয়া মই আকৌ 6 বা 7 মিনিটমান ভালদৰে এনেকৈ উতলাই ল'ম। এয়া মোৰ 6 মিনিটমান হৈ গ'ল। এইখিনি মোৰ ভালদৰে উতলি গ'ল। ইয়াতে মই দিম অলপ ক'লা নিমখ। ইয়াতে দিছোঁ জিৰা আৰু জালুকৰ পাউডাৰ এচামুচ দি মই এইখিনি আকৌ ভালদৰে উতলিব দিম। আকৌ 6 বা 7 মিনিট মই এইখিনি আকৌ উতলাই ল'ম। এয়া মই গোটেইখিনি এনেকৈ লৰাই ল'লোঁ। এয়া মোৰ এইখিনি উতলি গ'ল। এতিয়া মই গেছটো বন্ধ কৰি দিছোঁ। বন্ধ কৰি মই এইখিনি অলপ ঠাণ্ডা হ'বৰ বাবে এনেকৈ থৈ দিম। এয়া মোৰ এইখিনি ভালদৰে ঠাণ্ডা হৈ গ'ল। ইয়াতে মই লৈছোঁ 2টা গ্লাচ আৰু ইয়াত লৈছোঁ মই 1টা বটল। এয়া মই বটলটোত থৈ দিম। এয়া 10 বা 20 দিন মোৰ এই বটলটোৰে হৈ যাব। ইয়াত লৈছোঁ বৰফ। এয়া মই বৰফ ইয়াতে দি ল'লোঁ। দি ইয়াতে মই দিম 2 চামুচকৈ ইয়াৰে চৰবত। এয়া মই এনেকৈ দি দিছোঁ 2 চামুচ। এয়া মই 2টা গিলাচতে এনেকৈ দি ল'লোঁ দি মই বটলটোতো এনেকৈ থৈ দিম। থৈ এয়া মই 10 বা 20 দিন মোৰ এইখিনিৰে হৈ যাব। ইয়াতে মই দিম নৰ্মেল পানী। এয়া মই গিলাচটো এয়া এনেকৈ ভৰ্তি কৰি দিছোঁ। এয়া মোৰ ৰেডি হৈ গ'ল থৈকেৰা টেঙাৰ চৰবত। এই ৰেচিপিটো যদি আপোনালোকে ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যনত লিখি জনাব কেনেকুৱা হ'ল। আজিৰ বাবে থেংক ইউ।